হেল্ল' বিৱান বহুত দিনৰ মূৰত এতিয়া ভিডিঅ' বনালোঁ বনালোঁ মানে দিবলৈও দেৰি হ'ল বাৰু সৰস্বতী পূজাৰ আগদিনাৰ পৰা ভিডিঅ'টো বনাইছিলোঁ বজাৰত গৈছিলোঁ সৰস্বতী পূজাৰ আগদিনা গধূলি ইমান মানুহ দেখিলোঁ মানে আজিকালি পূজা বিহু সৰস্বতী পূজা লক্ষী পূজা সকলোতে মানুহৰ বজাৰত ভিৰ হৈ যায় বজাৰত গৈ পোৱাৰ পিছত আমি যেতিয়া আহিব হৈছিল তেতিয়াহে মই ভাবিলোঁ অলপ ভিডিঅ' এটিকৈ বনাই লওঁ ইমান মানুহ হৈছে আজি গধূলিৰ পৰাই তাইৰ মানে একদম চব ষ্টাইল আৰম্ভ ইফালে পুৱা সিহঁতক অলপমান উৰিয়াই দিলোঁ তাৰ পাছত গ'লো আমি সৰুজনীৰ স্কুলত সৰুজনীৰ স্কুলত ইফালে চকুদান চলি আছিলে চকুদান পৰ্ব চলি আছিলে আমি গৈ পাওঁতে সোনকালে হ'ল বাৰু অৰুজনী স্কুলত আমি পূজা পাঠ কৰিলোঁ তাত কাৰণ আমি চকুদান দিয়াৰ পৰা আৰম্ভ কৰি সকলোখিনিয়ে পালোঁ তাত পূজাখিনি কৰি আকৌ ডাঙৰজনী স্কুলতো যাব লাগিব কাৰণ ডাঙৰজনীৰ ফ্ৰেণ্ডবিলাকো থাকে তাই মানে মোক কৈ আছে মই বোলা বোলা সোনকালে কিন্তু ইয়াতে আমি পূজাখিনি প্ৰথমৰ পৰাই পালোঁ কাৰণে ভাল লাগিছে তাৰপিছত গ'লোঁ আমি ডাঙৰজনীৰ স্কুলত ডাঙৰজনীৰ স্কুলত গৈ তাৰ মণ্ডপটো বৰ ধুনীয়াকৈ সজাইছে এতিয়া সিহঁতৰ স্কুলখন ডাঙৰ কাৰণে মণ্ডপটো ধুনীয়াকৈ সজায় ফিল্ডৰ মাজতে আৰু সৰুজনীৰ স্কুলখন অকণমান সৰু কাৰণে সিহঁতৰ মণ্ডপটো ৰুমৰ ভিতৰতে সজাইছে তাত গৈও আমি অকণমান চাকি তাকি জ্বলালোঁ তাত মানে মাহ প্ৰসাদখিনি দিব নিদিয়ে মাহ প্ৰসাদখিনি বেলেগ এটা কাউণ্টাৰত দিব দিয়ে অকল চাকি আৰু ধূপখিনিহে তাত জ্বলাব দিয়ে সেয়েহে তাত আমি চাকি ধূপখিনি দুজনীকে লৈ মই জ্বলালোঁ আৰু সৰস্বতী পূজা বুলি ক'লে সকলোৰে মনবিলাক বহুত ভাল লাগি থাকে কাপোৰ পিন্ধাৰ পৰা বাচ্ছাবিলাকৰো আজিকালি কাষ চাদৰ মেখেলা পিন্ধে শাড়ী পিন্ধে আমাৰ টিকলিও পিন্ধি গৈছে বায়েকক দেখা পায় তাইকো লগা হৈ যায় যোৱা বছৰো পিন্ধিছিল আৰু এইবাৰো পিন্ধিছে তাইৰহে মানে বেছিকৈ উৎপাতটো হৈছে আৰু সকলোৰে হৈ চাগৈ তেনেকুৱা এতিয়া মোৰ ইহঁত দুজনীক উলিয়াই লৈ যোৱাত মানে আজিকালি বহুত অসুবিধা কাৰণ দুজনীকে সজাব লাগে আৰু ইফালে ময়ো সজাব লাগে মোক নিজকো সজাব লাগে আৰু দুজনীকো সজাব লাগে আমাৰ যে যোৱাৰ সময়ত যেনেকুৱা এটা হাহাকাৰ হৈ গৈছিল সেইকাৰণে যোৱাৰ ভিডিঅ'টো মই আপোনালোকক দিবই নহল দিব নহল মানে দিবার পরিস্থিতিয়েই নাই কারণ দুজনীকে তাইকে সজাই মেলি মই মিলি লোক উলাইক লো ইফালে পূজার কারণে যি যা বস্তু লাগে চাকি ধূপ বা মাহ প্রসাদ সেখানেও যোগার করবেন সে কারণে অকান দিকদারে হয়ে যায় আপনারও তিন সহরে মূল তো তাত আমি চাকি ধূপ দিলোঁ দি পেলাই এতিয়া মানে সেৱা কৰি তাতো হোমৰ প্ৰস্তুতি হৈছে এইবাৰ সৰস্বতী পূজা দুইদিনীয়াকৈ আৰম্ভ হৈছে ৰবিবাৰ আৰু সোমবাৰ ৰবিবাৰেও বহুত মানুহে পালন কৰিছে আগদিনা কিন্তু আমাৰ ইহঁত দুজনী স্কুলতে সোমবাৰৰ দিনাই আৰম্ভ হৈছে সেইকাৰণে অলপমান দিগদাৰ হৈছে কিন্তু এজনী যদি ৰবিবাৰে হ'লেও তেতিয়াহ'লে কথা নাছিল কিন্তু দুজনীৰে একেদিনাই হোৱাৰ কাৰণে অকণমান অসুবিধা হ'ল গ'ল আৰু আমাৰ মানে দুজনীৰে স্কুলত যাব লাগে এইবাৰহে আমি সৰুজনীক আকৌ ডাঙৰ ছোৱালীজনী স্কুলত দিম বুলি আমি এটা ভাবিছোঁ এতিয়ালৈকে তাই এডমিশ্যন হোৱা নাই একজামৰ পিছত মাৰ্চৰ পৰাহে হ'ব দি দিম বুলি আমি ভাবি আছোঁ আৰু তাইক তাতে একেলগে দিলে আমাৰ সুবিধাও হয় আৰু অনা নিয়াতো সুবিধা বহুতখিনিতে সুবিধা আৰু মঙ্গলৈ মহ অভিভাৱক অভিভাৱিকাৰ সকলৰ কাৰণে আমাৰ বিদ্যালয়ৰ তৰফৰ ফালৰ পৰা চাহৰ ব্যৱস্থা কৰা হৈছে আপোনালোকে গৈ অকমান চাহ গ্ৰহণ কৰে যাতে সকলো অভিভাৱক সিহঁতৰ খানাবিলাকো সোনকালে হয় কাৰণ বাচ্ছাবিলাক বহুত সৰু থাকে যে সেইকাৰণে চাৰে বাৰটামানৰ পৰাই সিহঁতৰ খানাবিলাক দিয়া ষ্টাৰ্ট কৰিছে তো আমাৰ ছোৱালী দুজনীও বহি গ'ল আৰু মই অকণমান সেই আৰু ভিডিঅ' কৰিলোঁ কাৰণ বহুত তাত ষ্টুডেণ্টবিলাক বহুত আছে সেইকাৰণে যিটো খানা খোৱাৰ ঠাই সেইটো বহুত ডাঙৰকৈ বনোৱা হয় আৰু খানা খুৱাই সোনকালে সিহঁতক মই ঘৰলৈ লৈ আহিলোঁ আৰু আপোনালোকৰ কাৰণে ভিডিঅ'টি দি দিলোঁ আজিলৈ বাই বাই আকৌ পিছত লগ পাম